হেল্ল' এভৰিওৱান, মই জুৰি আৰু জুৰি পাঠকৰ চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনালোঁ। আজি মই বনাম এটা মাংসৰ ৰেচিপি। মাংসৰ মানে কি এটা সাধাৰণ ৰেচিপি যিখিনি আমাৰ সাধাৰণতে ঘৰত থাকে, একদম মানে সাধাৰণ আৰু অলপ বস্তুৰে ধুনীয়া এখন মাংসৰ আঞ্জা বনাব পাৰি। তেন্তে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। মাংসখিনি ধুই ললোঁ। প্ৰথমতে নিমখ দিলোঁ, ৰেড চিলি পাউডাৰ, হালধি, আমাক লাগিব আলু, পিঁয়াজ, আদা নহৰু, বিলাহী, জিৰা, ধনিয়া গুটি আৰু জলকীয়া আৰু তেজপাত দুটামান। ফার্স্ট টাইম আমি পিঁয়াজখিনি কাটি ললোঁ। পিঁয়াজখিনি কাটি লৈ আমি এটা কেৰাহী বহাই দি জিৰা আৰু ধনিয়া গুটিকেইটা শুকানে ভাজি লৈ খুন্দনাত পিহি বেলেগে থৈ দিম। কেৰাহী এটা বহাই মিঠাতেল দিলোঁ ইয়াত জোখ অনুসৰি। দি পেলাই তাত দুটামান জিৰা গুটি আৰু তেজপাতকেইটা দি দিলোঁ। পিঁয়াজ দিলোঁ, এইখিনি এতিয়া ভাজি থাকিম। লগতে মই অকণমান চেনি দিছোঁ ইয়াতে পিঁয়াজখিনিত, কাৰণ কালাৰটো এটা ধুনীয়া আহিব। আৰু নিমখ অকণমান দিছোঁ, চেনিটো মিঠাতেল দিওঁতেও দিব পাৰি। পিঁয়াজৰ পেষ্টখিনি দি ভাজিলোঁ এতিয়া। তাত অকণমান হালধি গুড়ি দি দিলোঁ। এগেইন ভাজি থোৱা খুন্দনাত পিহি থোৱা ধনিয়া আৰু জিৰাখিনিও ঢালি দিলোঁ। এইখিনি গোটেইখিনি ধুনীয়াকৈ ভাজি লৈ মাংসখিনি বহাই দিলোঁ। মাংসখিনি বহাই ধুনীয়াকৈ লৰাই ঢাকোন দি থৈ দিম গেছটো কমাই পেলাই। তাৰপিছত ভাজিখিনি লৰাই দি ইয়াত বিলাহীখিনি, কুটি থোৱা বিলাহীখিনি দি দিম। মই পেষ্ট কৰি দিয়া নাই, কুটি পেলাই দিছোঁ। এগেইন আমি এইখিনি লৰাই পেলাই ঢাকোন দি থৈ দিম। মাংস যিমানে কমত আমি সিজাম সিমানে সোৱাদটো বাঢ়ি যায়। ইয়াত দেখিছে ইয়াত তেল বেৰিঙিছে। এতিয়া আমি ইয়াত পানী দিম। ইয়াত পানী এড কৰিলোঁ আৰু ধুনীয়া এটা উতল অহাত ইয়াত অকণমান গৰম মছলা দি দিলোঁ। গৰম মছলাখিনি দিয়াৰ পিছত আমি গেছ অফ কৰি দি দিলোঁ আৰু হৈ গ'ল আমাৰ মাংসৰ আঞ্জা। মই কোনো প্ৰফেচনেল কুক নহয় দেই, মই জাষ্ট মই ঘৰৰ মানুহকেইজনৰ কাৰণে বনোৱাৰহে এটা চেষ্টা কৰোঁ, যিখিনি আপোনালোকৰ আগত ভিডিঅ' হিচাপে দি দিছোঁ। ভাল লাগিলে লাইক কৰিব।